নমস্কার, মই অপর্ণা দেৱী, অসম জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী। মই আজি সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকন কৌশল সম্পৰ্কে কিছু কথা আলোচনা কৰিব বিচাৰিছোঁ। আমি সকলোৱে জানো যে সমাজ বিজ্ঞান বিষয়টো এটা অতি গুৰুত্বপূৰ্ণ বিষয় আৰু এই বিষয়টো উচ্চ প্ৰাথমিক শ্ৰেণীৰ ক্ষেত্ৰত প্ৰয়োগ কৰা হয়, প্ৰযোজ্য হয়। সমাজ বিজ্ঞান বিষয়টো ৰাজনীতি বিজ্ঞান, ইতিহাস, ভূগোল, অর্থবিজ্ঞান এই বিষয়কেইটার সংমিশ্রণে গঠিত হয়েছে। সমাজ বিজ্ঞান বিষয়টো অধ্যয়নের যোগেদি আমি বিভিন্ন কথার সঙ্গে পরিচিত হওয়ার সুযোগ পাও আর এই বিষয়টির ব্যাপকতাল চাই আমি সেই সমাজ বিজ্ঞান বিষয়ের শিক্ষণ শিকন প্রক্রিয়া সম্পর্কে বেশ সজাগ হওয়া প্রয়োজনীয় বলে আমি বিবেচনা করো। সমাজ বিজ্ঞান বিষয়টি এটা এনেকা বিষয় যে যেতিয়া কিছুমান মানুহ সংঘবদ্ধ হৈ কিছুমান নির্দিষ্ট উদ্দেশ্য সাধনৰ কাৰণে সংঘবদ্ধ হয় আৰু কিছুমান নির্দিষ্ট উদ্দেশ্যত বিশ্বাসী হয় তেতিয়া এখন সমাজ গঠন হোৱা বুলি আমি কওঁ। আর তাৰ লগত যেতিয়া বিজ্ঞান শব্দটো প্রয়োগ কৰা হয় তাৰ ব্যাপকতা অধিক হয়। আমি শ্রেণীকোঠাত শিক্ষকসকলে সমাজ বিজ্ঞান বিষয়টোৰ পাঠদান কৰাৰ ক্ষেত্ৰত শিক্ষণ বা শিকন কৌশল কিছুমান আয়ত্ত কৰাটো অত্যন্ত জৰুৰী আৰু এই ক্ষেত্ৰত আমি প্ৰত্যেকজন শিক্ষকে দায়বদ্ধ হোৱা উচিত যে সমাজ বিজ্ঞান বিষয়ৰ সম্যক জ্ঞান সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে অতি প্ৰযোজ্য। সমাজ বিজ্ঞান বিষয়টো এটা বিষয় যিটো বিষয় পঢ়িলে আমি স্বাধীনতা, সমতা, ন্যায়, একতা আদি ধারণার সৈতে পরিচিত হওয়ার একটা সুযোগ পাও। স্বাধীনতানো কি যে আনের কোনো প্রকারে অনিষ্ট নকরাক নিজের কামবর নিয়ারিক করায় আসলতে স্বাধীনতা। ঠিক সেইদরে সমতা, একতা, ভাতৃত্ববোধ আদি ভাবর ধারণাও আমি সমাজ বিজ্ঞান বিষয়ের জড়িয়তহে আয়ত্ত করব পাৰো। আয়ত্ত করব পাৰো মানে আমি সেই ধারণাবিলাকর সৈতে পরিচিত হব পাৰো। এতিয়া কথা হল আমি কি ধরনে সমাজ বিজ্ঞান বিষয়টো শ্রেণীকোঠাত মনোগ্রাহী আকর্ষণীয় করব পাৰো সেই সম্পর্কে আমি শিক্ষক সকল সচেতন হব লাগিব আর যত্নপর হব লাগিব। প্রথমে আমি যদি শিক্ষণ শিকন প্রক্রিয়ানো আমি কেনেদরে আগবাই লৈ যাম বলি আমি যদি নিজের মনতে একটা প্রশ্ন করো তেতিয়াহে সেই প্রশ্নের উত্তর আমি নিজে নিজক দিয়াদি দিব লাগিব যে সেইবোৰ আমাৰ অনুভৱেৰে আমি আচলতে আমাৰ অনুভৱী মনেৰে আমি অনুভৱ কৰিব পাৰিব লাগিব যে সমাজ বিজ্ঞান বিষয়টো যিহেতু এটা সমাজৰ লগত জড়িত বিষয় গতিকে তেওঁলোকে সেই বিষয়টোৰ সকলোবোৰ ধাৰণা ধাৰণাত তেওঁলোক যাতে স্পষ্ট হয় তাৰ বাবে এটা কৌশলপূৰ্ণ স্তৰেৰে আৰু এটা সহজ পৰিৱেশত য'ত ছাত্ৰ ছাত্ৰীসকলে মুকলিমূৰীয়া অনুভৱ কৰে তেওঁলোকে মুক্ত মনেৰে য'ত আমাৰ শিক্ষকসকলৰ লগত কথোপকথনত লিপ্ত হ'ব পাৰে আৰু আমি শিক্ষকসকলে অতি আনন্দপূৰ্ণ সুৰুচিপূৰ্ণ আচৰণেৰে সমাজ বিজ্ঞান বিষয় শিকোৱাৰ দায়িত্বটো লোৱা আচলতে উচিত। এইটো এটা গধুৰ দায়িত্ব আৰু গভীৰ দায়িত্ব। আমি প্ৰথমেই শ্ৰেণীকোঠাত মুক্ত পরিবেশ এটা রচনা করব লাগিব আর তা পারস্পরিক ভাব বিনিময়ের একটা সুযোগ যাতে সকলে পায় সেই কথাটার প্রতি আমি বিশেষভাবে নজর দিব লাগিব আর তেতিয়াহে সমাজ বিজ্ঞান বিষয়টো শিকার ক্ষেত্রত বা পাঠদানের ক্ষেত্রত আমি সফল হওয়া বলে দাবি করব পাৰিম। আকো কৈছো সমাজ বিজ্ঞান বিষয়ের শিক্ষণ শিকন প্রক্রিয়ার সৈতে আমি প্রথমে নিজক জড়িত করব লাগিব। আমি শিক্ষকসকলে সেই কথাত নিজে জড়িত হব লাগিব আৰু শ্ৰেণীকোঠাটো আকৰ্ষণীয় কৰি তোলাৰ ক্ষেত্ৰত আমি মনোযোগ দিব লাগিব তেতিয়াহে সেইটোৱে আমাৰ প্ৰধান দায়িত্বৰ ৰূপ ল'ব আৰু সেই আকৰ্ষণীয় কৰি তোলাৰ ক্ষেত্ৰত আমি ছাত্ৰ ছাত্ৰীসকলৰো সহায় ল'ব লাগিব। আমি মন কৰিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলেও যেন সক্ৰিয় হৈ থাকে আর তেওঁলোকে যেন আমার শিক্ষকর লগত সহযোগিতা আগবঢ়ায় বা সহযোগ করে তেতিয়াহে আসলতে আমি এটা সমাজ বিজ্ঞান বিষয়ের প্রাণবন্ত শ্রেণী আমি পাম আর সেই প্রাণবন্ততায় আমাক শিক্ষকসকলক পাঠদান করাত
সুবিধা কৰিব আৰু শিক্ষণ শিকন কৌশলসমূহ প্ৰয়োগ কৰাৰ ক্ষেত্ৰত আমাক সহায় কৰিব আমি যদি সমাজ বিজ্ঞান বিষয়ৰ এটা শ্ৰেণী মনতে কল্পনা কৰি লওঁ সেই কল্পনা কৰি লোৱা শ্ৰেণীটোত আমি বিশেষভাৱে কিছুমান দিশ মন কৰিবই লাগিব সেই বিশেষ দিশবোৰৰ ভিতৰত এটা অন্যতম গুৰুত্বপূৰ্ণ দিশ হ'ল যে ছাত্ৰ-ছাত্ৰীসকলৰ অভিজ্ঞতাক আমি ভিত্তি হিচাপে ল'ব লাগিব তেওঁলোকৰ বিভিন্ন অভিজ্ঞতা হয় বিভিন্ন অভিজ্ঞতাৰ লগত তেওঁলোক নিজকে জড়িত কৰিব পাৰে যিদৰে আমি এগৰাকী শিক্ষক হিচাপে আমাৰ জ্ঞাতে বা অজ্ঞাতে আমি আচলতে সমাজ বিজ্ঞান বিষয়ৰ বিভিন্ন কৌশল আমি প্ৰদৰ্শন কৰোঁ ব্যৱহাৰ কৰোঁ কিছুমান আমি গম পাওঁ আৰু কিছুমান আমি গম নোপোৱাকৈ সেইবিলাক যে শিক্ষণ প্ৰক্ৰিয়া বা পদ্ধতি সেইবিলাক আচলতে আমি গম নোপোৱাকৈয়ে চলি থাকে বা চলি আছে কিন্তু আমি যেতিয়া সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকন প্ৰক্ৰিয়া শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব খোজোঁ বা প্ৰয়োগ কৰিব খোজোঁ তেতিয়া আমি ছাত্ৰ-ছাত্ৰীৰ অভিজ্ঞতাক ভিত্তি হিচাপে ল'বলৈ জানিব লাগিব তেওঁলোকক আমি যদি এটা পাঠ পঢ়াব খোজোঁ পাঠদান কৰিব খোজোঁ যে বছৰৰ বিভিন্ন ঋতু তেওঁলোকে এটা কথা তেওঁলোকে নিজৰ অভিজ্ঞতাৰ পৰা বুজি পায় উচ্চ প্ৰাথমিক শ্ৰেণীৰ পৰাই বুজি পায় যে গৰমৰ দিনত গৰম লাগে আৰু ঠাণ্ডাৰ দিনত জাৰ লাগে সেই কথাটো আলম লৈ বছৰৰ বিভিন্ন ঋতু সম্পৰ্কে আমি তেওঁলোকক ধাৰণা দিব পাৰোঁ কোনটো ঋতুত বৰষুণ হয় কোনটো ঋতুত বাৰিষা হয় কোনটো ঋতুত খৰ হয় সেই কথাবোৰ আমি তেওঁলোকৰ অভিজ্ঞতাক লৈ পেলাই আচলতে আমি তেওঁলোকক শিকাব পাৰোঁ তাৰপিছতেই হ'ল আমি শিক্ষকসকলে পাঠ্যক্ৰমৰ বাহিৰলৈ ওলাই যাবৰ কাৰণে আমাৰ সাহস লাগিব আমাৰ সুবিধা লাগিব আৰু মন লাগিব পাঠ্যপুথিত থকা সকলোবোৰ কথা আমি আওৰাই থকাটো অতি সহজ আমি শিক্ষকসকলে কিন্তু এটা সময়ত সেই পাঠ্যপুথিৰ কথাবোৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে আমনিদায়ক হৈ পৰিব পাৰে গতিকে তেওঁলোকক আমি তেওঁলোকৰ মনোযোগ আকৰ্ষণ কৰি ৰাখিবৰ কাৰণে আমি পাঠ্যপুথিৰ বাহিৰলৈ ওলাই যোৱা অভ্যাসটো আমাৰ লাগিব তেতিয়াহে সমাজ বিজ্ঞান বিষয়ৰ শ্ৰেণীবোৰ সফল হ'ব বুলি আমি আশা কৰিব পাৰোঁ বা ফলপ্ৰসূ হ'ব বুলিও আমি আশা কৰিব পাৰোঁ আমাৰ ৰাজ্যখন প্ৰাকৃতিক সম্পদত চহকী আমি সততে কৈ থকা এটা বাক্য আমাৰ চাৰিওদিশে বিভিন্ন সম্পদ পৰিসম্পদ আছে সেই সম্পদ পৰিসম্পদসমূহৰ ব্যৱহাৰ আমি শ্ৰেণীকোঠাতে কৰিব পাৰোঁ উদাহৰণস্বৰূপে এটা পাঠ যদি হয় মাটি শিল বায়ু মাটি আমাৰ বিদ্যালয়ৰে মাটি এছৰ পৰা লৈ আনিলোঁ শিল বুলিলে আমি বিদ্যালয়ৰ বাকৰিত পৰি থকা কেইটিমান শিল বুটলি আনিলোঁ আৰু সেই বুটলি অনা শিলবিলাক বালি লৈ পেলাই আমি তেওঁলোকক বাস্তৱ ভিত্তিক এটি শ্ৰেণী তেওঁলোকক আমি কি দিব পাৰোঁ উপহাৰ হিচাপে দিব পাৰোঁ সেইবিলাক আচলতে এটা উপহাৰস্বৰূপ আৰু সেইবিলাকৰ পৰা সেই ধৰণৰ বাস্তৱ জ্ঞানৰ পৰা তেওঁলোকে যেতিয়া কথাবোৰ মনলৈ আনিব মনত ৰাখিব সেই কথা তেওঁলোকে আৰু সতকাই নাপাহৰে তাৰপিছত আমি কি যে আমাৰ চৌপাশে চলি থকা বিভিন্ন সামাজিক ঘটনা পৰিঘটনাক আমি উদাহৰণস্বৰূপে ল'ব পাৰোঁ বিভিন্ন ঘটনা নিত্য নতুন বিভিন্ন ঘটনা ঘটি আছে ঘটি থাকিব ঘটিছিল গতিকে সেই ঘটনা পৰিঘটনাসমূহক আমি উদাহৰণ হিচাপে লৈ আমি তেওঁলোকক আগবঢ়াই লৈ যাব পাৰোঁ সেই ক্ষেত্ৰত আমি শিক্ষকসকল বিশেষভাৱে অধ্যয়ন পুষ্ট হ'ব লাগিব আমাৰ বাহিৰৰ জগতখনৰ লগত এটি সম্পৰ্ক লাগিব তেতিয়াহে আমি আমাৰ সামাজিক আমাৰ চৌপাশৰ সামাজিক ঘটনা পৰিঘটনাক উদাহৰণ হিচাপে ল'বলৈ সক্ষম হওঁ আমাৰ মানৱ অধিকাৰ অৰ্থাৎ মানুহৰ যে অধিকাৰ আছে সেই সম্পৰ্কে ছাত্ৰ-ছাত্ৰীসকলক অৱগত কৰোৱাৰ সুবিধা হৈছে সমাজ বিজ্ঞান বিষয়ৰ শ্ৰেণীসমূহ মানুহৰ জীয়াই থকাটো যে এটা অতি গুৰুত্বপূৰ্ণ অধিকাৰ সেই কথা তেওঁলোকে জানিব একমাত্ৰ সমাজ বিজ্ঞানৰ এটা শ্ৰেণীৰ পৰাহে গতিকে মানুহৰ অধিকাৰ সম্পৰ্কে সজাগ কৰিবৰ কাৰণে সজাগৰ আগতেও তেওঁলোকক অধিকাৰ সম্পৰ্কে অৱগত কৰিবৰ বাবে আমি কি কৰিব লাগিব সমাজ বিজ্ঞান বিষয়ৰ শ্ৰেণীসমূহত সেই ধৰণৰ শিক্ষণ কৌশল বা শিকন কৌশল প্ৰয়োগ কৰিব লাগিব তাৰ লগতে
মানুহৰ জীৱন ধাৰণ কৌশল সম্পৰ্কে কিছু কথা আমি তেওঁলোকক জনাব পাৰোঁ। কোনবোৰ কাম সামাজিকভাৱে কৰিব লাগে আৰু কোনবোৰ কামক অসামাজিক বুলি কোৱা হয় সেই কথাটো জনাৰ সুযোগ তেওঁলোকে বাহিৰত কম পায় বা বেলেগ বিষয়ৰ ক্ষেত্ৰত সেই কথাবোৰ জনোৱাৰ ক্ষেত্ৰত কিছু অসুবিধা হ'ব পাৰে। কিন্তু সমাজ বিজ্ঞান এটা এনেকুৱা বিষয় যে সেই ধৰণৰ সামাজিক আচৰণ সামাজিক কথা বতৰা সেই সকলোবোৰ জনোৱাৰ কাৰণে এটা উপযুক্ত শ্ৰেণী হৈছে সমাজ বিজ্ঞানৰ শ্ৰেণী। গতিকে আমি জীৱন ধাৰণ কৌশল সম্পৰ্কে তেওঁলোকক সেই সমাজ বিজ্ঞানৰ শ্ৰেণীতেই বহু কথা জনাব পাৰোঁ। সমাজ বিজ্ঞানৰ শিক্ষণ শিকন কৌশলত আমি দৃশ্য শ্ৰাব্য সঁজুলিৰ ব্যৱহাৰ কৰিব পাৰোঁ। আমি সকলোৱে জানো বৰ্তমান যুগটো হৈছে ইণ্টাৰনেটৰ যুগ, গতিকে তেওঁলোকক দৃশ্য শ্ৰাব্য সঁজুলিৰ জৰিয়তে আমি কিছুমান কথা জনাব পাৰোঁ, শিকাব পাৰোঁ, দেখুৱাব পাৰোঁ। আৰু সেই সম্পৰ্কে অৰ্থাৎ তেওঁলোকে বিভিন্ন দৃশ্য শ্ৰাব্য সঁজুলি ব্যৱহাৰ কৰি তেওঁলোকে বিভিন্ন তথ্য আহৰণ কৰিব যদি শিকাব পাৰোঁ সেয়াও আমাৰ বাবে এক ফলপ্ৰসূ উপায় বুলি আমি বিবেচনা কৰিব পাৰোঁ। তেওঁলোকে যে পৃথিৱীখনৰ বিভিন্ন ঘটনা তেওঁলোকে বিচাৰি উলিয়াব পাৰিব পাৰে বা বিচাৰি উলিয়াবৰ কাৰণে চেষ্টা কৰে সেই কথাটো আচলতে শিক্ষাৰে এক অংগ বুলি আমি নিশ্চয়কৈ বিবেচনা কৰিব লাগিব। আমাৰ সমাজ ব্যৱস্থাত দেখা গৈছে যে কিছুমান ক্ষেত্ৰত আমি লোকৰ মতক সন্মান জনাবৰ কাৰণে আমি সদা প্ৰস্তুত নহয়। বহু ক্ষেত্ৰত আমি তেওঁলোকক সন্মানজনক আচৰণ প্ৰদৰ্শন কৰাত ব্যৰ্থ হওঁ। গতিকে ছাত্ৰ ছাত্ৰীসকলক সমাজ বিজ্ঞান বিষয়ৰ শ্ৰেণীতেই মানুহৰ বিভিন্ন মতক যে সন্মান জনাব পাৰি, কেতিয়াবা মতৰ অমিল হ'ব পাৰে, কিন্তু মতৰ অমিল হ'লেও সেই অমত কথাটোকো সন্মানজনকভাৱে যে উপস্থাপন কৰিব পাৰি সেই কথাটো আমি সমাজ বিজ্ঞানৰ এটি শ্ৰেণীৰ জৰিয়তে তেওঁলোকক অৱগত কৰাব পাৰোঁ। তাৰপিছতে আহিলে এটা অতি গুৰুত্বপূৰ্ণ ধাৰণাৰ কথা, বহুত্ববাদৰ ধাৰণা। আমি আমাৰ ৰাজ্যখনৰ পৰা আমি যদি আমাৰ দেশৰ পটভূমিলৈ যাওঁ, আমাৰ ভাৰতবৰ্ষ এখন দেশ য'ত নানা ভাষা ভাষী বিভিন্ন ধৰ্মাৱলম্বী লোকৰ বাসস্থান, আমাৰ বিভিন্ন কৃষ্টি সংস্কৃতি, সেই বিভিন্ন কৃষ্টি সংস্কৃতিৰ মাজত একতা ৰক্ষা কৰা বা সেই একতাৰ এনাজৰীডাল একতাৰ ভাৱ অধিক সুদৃঢ় কৰাৰ কাৰণে আমি বহুত্ববাদক বিশেষভাৱে গুৰুত্ব দিব লাগিব। আৰু সেই বহুত্ববাদ আছে বাবেই আমাৰ দেশখন বৈচিত্ৰময় বিচিত্ৰ, আৰু সেই বিচিত্ৰতাৰ মাজত থাকোঁ বাবেই আমি বিভিন্ন ভাষা ভাষীৰ লোকৰ সৈতে আমি জড়িত হ'ব পাৰোঁ, বিভিন্ন ভাষা শিকিব পাৰিছোঁ, বিভিন্ন লোকৰ সৈতে আমি লগ হ'ব পাৰিছোঁ, বিভিন্ন দেশৰ বিভিন্ন জাতিৰ বিভিন্ন ৰাজ্যৰ কৃষ্টি সংস্কৃতি সম্পৰ্কে আমি অৱগত হৈছোঁ। গতিকে বহুত্ববাদ সম্পৰ্কে তেওঁলোকক এটা ধাৰণা আমি নিশ্চয়কৈ দিব লাগিব, আৰু সেই ধাৰণাই তেওঁলোকক তেওঁলোকৰ মনত একতাৰ ভাৱ জগাই তুলিব বুলি আমি নিশ্চিত। তাৰপিছত আহিছোঁ শিক্ষণ শিকন কৌশলৰ বিভিন্ন কৌশলসমূহ। প্ৰথমেই আমি ক'ব লাগিব অভিনয়ৰ সহায়ত আমি কিছুমান সমাজ বিজ্ঞান বিষয়ৰ বিষয় উপস্থাপন কৰিব পাৰোঁ। অসমৰ স্থানীয় স্বায়ত্তশাসন যদিহে এটা পাঠৰ নাম হয় তেতিয়াহ'লে সেই পাঠটোত আমি শ্ৰেণীকোঠাতে এগৰাকী ছাত্ৰক গাঁও পঞ্চায়তৰ সভাপতিৰূপে নিৰ্বাচিত কৰিব পাৰোঁ, আৰু সেই সভাপতিজনক আমি কি ধৰণে নিৰ্বাচন কৰা হয় সেই নিৰ্বাচন প্ৰক্ৰিয়াও শ্ৰেণীকোঠাৰ মাজতে আমি কৰিব পাৰোঁ, তেওঁৰ কাৰ্যকাল সম্পৰ্কে ক'ব পাৰোঁ। ঠিক সেইদৰে সভাপতিৰ বিভিন্ন কাম কাজ সম্পৰ্কে আমি জনাব পাৰোঁ, তাৰ লগতে গাঁও পঞ্চায়তৰ বিভিন্ন কাৰ্য সম্পৰ্কে আমি তেওঁলোকক কি কৰিব পাৰোঁ জনাব পাৰোঁ। সেই সকলোবোৰ কথা শ্ৰেণীকোঠাৰ ভিতৰত যেতিয়া আমি কৰিম তেতিয়া ছাত্ৰ ছাত্ৰীসকলে এক বাস্তৱ জ্ঞান লাভ কৰিব পাৰিব, আৰু সেই বাস্তৱ জ্ঞানৰ জৰিয়তে তেওঁলোকে যিবোৰ কথা আয়ত্ত কৰিব সেইবিলাক তেওঁলোকৰ মনত বিশেষভাৱে ৰেখাপাত কৰিব। তাৰপিছতে আহিছোঁ প্ৰকল্প পদ্ধতিলৈ, প্ৰজেক্ট বুলি আমি ইংৰাজীত কওঁ। যে প্ৰকল্প কৰিবলৈ হ'লে প্ৰথমে আমি কি কৰিব লাগিব, প্ৰকল্পৰ এটা বিষয় নিৰ্বাচন কৰিব লাগিব, সেইটো এটা অতি গুৰুত্বপূৰ্ণ কথা। আৰু প্ৰকল্পৰ বিষয় নিৰ্বাচিত হোৱাৰ পিছত আমি কি কৰিব লাগিব,
সেই প্ৰকল্পটোৰ বিভিন্ন লক্ষ্য আৰু উদ্দেশ্য নিৰ্ধাৰণ কৰিব লাগিব। সেই লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখিহে আমি তথ্য আহৰণলৈ যাব লাগিব। তথ্য আসলতেনো কি? এটা সঁজুলি। প্ৰকল্পৰ ক্ষেত্ৰত তথ্য এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, আমি সকলোৱে জানো। গতিকে তথ্য আহৰণ কৰা বা তথ্য সংগ্ৰহ কৰাৰ ক্ষেত্ৰত আমি সচেতন হ'ব লাগিব আৰু সেই সচেতনতাই নিশ্চয় আমাক প্ৰকল্পটো সম্পাদন কৰাৰ ক্ষেত্ৰত সহায় কৰিব। তাৰপিছত কি কৰিব লাগিব? প্ৰকল্প সম্পাদন কৰাৰ ক্ষেত্ৰত ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিব লাগিব। আমি বিভিন্ন ঠাইলৈ ছাত্ৰ ছাত্ৰীসকলক লৈ যাব লাগিব আৰু সেই ক্ষেত্ৰভিত্তিক অধ্যয়নত তেওঁলোকে কিছুমান তথ্য আহৰণ কৰিব, সংগ্ৰহ কৰিব, সেই তথ্যসমূহ লৈ আহি সেইবিলাক পৰ্যবেক্ষণ কৰিব লাগিব, সেইবিলাকৰ সত্যতা অসত্যতা নিৰূপণ কৰিব লাগিব, তাৰ কাৰণে কিছুমান প্ৰসংগ পুথিৰ ব্যৱহাৰ কৰিব লাগিব আৰু তাৰপিছত সেই যে পৰ্যবেক্ষণ প্ৰকল্প সম্পাদন কৰাৰ ক্ষেত্ৰত যি পৰ্যবেক্ষণ কৰা হয় তাৰ বিশ্লেষণ কৰিব লাগিব। সেই বিশ্লেষণে প্ৰকল্প সম্পাদন কৰাৰ ক্ষেত্ৰত বিশেষভাৱে সহায় কৰিব। আৰু একেবাৰে শেষত গ্ৰন্থপঞ্জীৰ নাম সন্নিৱিষ্ট কৰিব লাগিব। আমি কি কিতাপৰ পৰা, কি গ্ৰন্থৰ পৰা কি ধৰণে আমি উপকৃত হ'লোঁ প্ৰকল্পটো সম্পাদন কৰাৰ ক্ষেত্ৰত, সেই কথা নিশ্চিতভাৱে আমি উল্লেখ কৰিব লাগিব। প্ৰকল্প পদ্ধতিটো এটা অতি বিজ্ঞানসন্মত পদ্ধতি আৰু এই পদ্ধতিৰ জৰিয়তে সমাজ বিজ্ঞান বিষয়ৰ বিভিন্ন বিষয় উপস্থাপন কৰাৰ ক্ষেত্ৰত সহায় হয়। তাৰপিছত আহিছোঁ নাট্যকৰ্মলৈকে, যে আজিকালি বিভিন্ন ধৰণৰ বাতৰ নাট, থিয়েটাৰ, বিভিন্ন নাটক প্ৰদৰ্শন কৰাৰ ব্যৱস্থা আছে। আমি সৰু সৰু কিছুমান বিষয় লৈ কিছুমান বাতৰ নাট উপস্থাপন কৰিব পাৰোঁ। যেনেকৈ প্ৰদূষণ, শ্ৰেণীকোঠাত প্ৰদূষণ সম্পৰ্কে আমি যিমানেই বক্তৃতা পদ্ধতিৰে তেওঁলোকক নুবুজাওঁ কিয়, আমি যদি নাটকৰ মাধ্যমত সেই প্ৰদূষণ সম্পৰ্কে তেওঁলোকক জনাব খোজোঁ, নাটকৰ মাধ্যমত যদি তেওঁলোকক আমি শিকাব পাৰোঁ, তেতিয়াহ'লে তেওঁলোকৰ ধাৰণা অধিক স্পষ্ট হ'ব। আৰু এই ক্ষেত্ৰত বিদ্যালয়ে সেই সুবিধাটো দিবই লাগিব, দিয়া উচিত, আৰু তেতিয়াহে নাট্যকৰ্মৰ জৰিয়তে সমাজ বিজ্ঞানৰ শিক্ষণ কৌশল প্ৰয়োগ কৰাটো সম্ভৱ হয়। তাৰপিছতে আহিলে সহযোগিতামূলক শিক্ষা। সহযোগিতামূলক শিক্ষা কি? যে এজনে আনজনৰ লগত মত বিনিময় কৰি কি কৰিব পাৰি, কিছুমান শিক্ষা লাভ কৰিব পাৰি। এই সহযোগিতাৰ মনোভাৱেৰে কৰা শিক্ষাই ছাত্ৰ ছাত্ৰীসকলক আগবাঢ়ি লৈ যোৱাৰ ক্ষেত্ৰত বহুত সহায় কৰে। তাৰপিছতে আমি শিক্ষণ কৌশলৰ আৰু এটা পদ্ধতি প্ৰয়োগ কৰিব পাৰোঁ, ধাৰণা প্ৰদৰ্শন। আমাৰ কিছুমান ধাৰণা আমি প্ৰথমে যদি ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাত লিপিবদ্ধ কৰিবলৈ দিওঁ, সেই লিপিবদ্ধ কৰা ধাৰণাসমূহক লৈ আমি বিভিন্ন শ্ৰেণীত বিভিন্ন ধৰণৰ বিষয়বিলাক উপস্থাপন কৰিব পাৰোঁ। সকলোৰে ধাৰণা বেলেগ বেলেগ হ'ব, যে বৰষুণ দিলে পানীখিনি আমি জমা কৰি ৰাখিলোঁ। এতিয়া যদি আমি ছাত্ৰ ছাত্ৰীসকলক কওঁ যে সেই জমা কৰা বৰষুণৰ পানী তুমি কি কি কামত ব্যৱহাৰ কৰিবা, তেওঁলোকৰ চিন্তাৰ দিশটো মুকলি কৰাত আমি অন্ততঃ এটা সুৰুঙা দিলোঁ, সুযোগ দিলোঁ, যিটো সুৰুঙা বা সুযোগৰ জৰিয়তে তেওঁলোকে চিন্তা কৰিব পাৰিব। তাৰ লগতে আৰু কিছুমান কৌশল আমি নিশ্চয়কৈ মনত পেলাব লাগিব, যেনেকৈ সৰু সৰু ছুটি ভ্ৰমণে সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ কৌশল প্ৰয়োগ কৰাৰ ক্ষেত্ৰত সহায়ক হয়। যেনেকৈ আমি যাতায়াত আৰু যোগাযোগ ব্যৱস্থা যদি এটা পাঠ হয়, আমি বিভিন্ন যাতায়াতৰ লগত তেওঁলোকক পৰিচিত কৰিবৰ কাৰণে আমি ৰাস্তালৈ ওলাই আহি যান বাহনবোৰ দেখুৱাব পাৰোঁ। আজিকালি সকলোৱে চিনিয়েই পায় ছাত্ৰ ছাত্ৰীয়ে, কিন্তু একেবাৰে তলৰ শ্ৰেণীৰ, নিম্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ই এক বাস্তৱ ভিত্তিক কথা হ'ব। ঠিক তেনেকৈ যোগাযোগ ব্যৱস্থাৰ কাৰণে বিভিন্ন যোগাযোগৰ মাধ্যম আছে। এতিয়া আমি চিঠিৰ কথা তেওঁলোকক ক'বলৈ হ'লে, আমি যদি তেওঁলোকক এদিন বিদ্যালয়ৰ পৰা ডাকঘৰলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিব পাৰোঁ, তেতিয়াহ'লে তেওঁলোকে ডাকঘৰতনো কেনেকৈ কাম কাজবোৰ চলে তেওঁলোকে গম পাব। চিঠি লিখাৰ কাৰণে যে বিভিন্ন কাগজ থাকে, বিভিন্ন মাধ্যম থাকে, সেই কথাবোৰ তেওঁলোকে গম পাব। কি ধৰণে চিঠি এখন ডাকত দিয়াৰ পিছত কি প্ৰক্ৰিয়াৰ মাজেৰে গৈ যালৈ চিঠিখন দিয়া হৈছে তেওঁৰ হাতত পৰে, সেই সকলোবোৰ কথা আচলতে আমি তেওঁলোকক
সেই ধৰণে শিকাব পাৰোঁ। ঠিক সেইদৰে উচ্চ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে বেংকৰ কাম কাজ সম্পৰ্কে বিভিন্ন কথা পঢ়ে তেওঁলোকৰ পাঠ্যপুথিত। কিন্তু এদিন যদি আমি তেওঁলোকক বেংক এটালৈ লৈ গৈ ওচৰৰ বেংক এটালৈ লৈ গৈ তাৰ কাম কাজসমূহ চোৱাৰ সুবিধা কৰি দিওঁ তেতিয়াহ'লে নিশ্চয় তেওঁলোকে খুব সুন্দৰকৈ সেই কথাবোৰ বুজি পাব। বাস্তৱ জীৱনতো আচলতে বেংকৰ কাম কাজ সম্পৰ্কে তেওঁলোকে সৰুৰে পৰা জনা উচিত। অকল কিতাপৰ কথাখিনিৰে তেওঁলোকে বেংকত যিবোৰ কাম কৰিব লাগে পইচা জমা থোৱা পইচা উলিওৱা সেইবোৰ কাম কৰাৰ ক্ষেত্ৰত তেওঁলোকক বাস্তৱ উদাহৰণৰ প্ৰয়োজন, অতি প্ৰয়োজন, বাস্তৱ উদাহৰণ জৰুৰী। সেইকাৰণে আমি যদি তেওঁলোকক তালৈ লৈ যাওঁ সেইটো এটা অতি ফলপ্ৰসূ উপায় অৱলম্বন কৰা হ'ব বুলি আমি দৃঢ় বিশ্বাসী। আমি শ্ৰেণীকোঠাটো আকৰ্ষণীয় কৰি তুলিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ ছবি শ্ৰেণীকোঠাত আঁৰি দিব পাৰোঁ আৰু সেই ছবিবোৰ সাধাৰণ এখন ছবিও হ'ব পাৰে কিন্তু তাত এটা শিক্ষণ কথা থাকিব লাগিব। সেই ছবিখনে এটা কথা ক'ব পাৰিব লাগিব যে যিটো কথা শিক্ষাৰ যোগ্য, যিটো কথা আমি জনাৰ যোগ্য। ঠিক সেইদৰে সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকণ প্ৰক্ৰিয়াত ছাত্ৰ ছাত্ৰীসকলক আমি জড়িত কৰিব লাগিব। তেওঁলোকৰ সক্ৰিয়তাই আৰু তেওঁলোকৰ সহযোগিতাই শিক্ষণ শিকণ কৌশলসমূহ প্ৰয়োগ কৰাত শিক্ষকগৰাকীক নিশ্চয়কৈ সহায় কৰিব। ছাত্ৰ ছাত্ৰীসকল যাতে সক্ৰিয় হৈ থাকে সেই কথাটো আমি কি কৰিব লাগিব, মন কৰিব লাগিব। তেওঁলোকৰ সক্ৰিয় ভূমিকাই শিক্ষকসকলক অধিক উৎসাহেৰে পাঠদান কৰাৰ ক্ষেত্ৰত সহায় কৰিব। বিভিন্ন শিক্ষণ শিকণ কৌশলৰ প্ৰয়োগৰ ক্ষেত্ৰত বিদ্যালয়সমূহৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে। এক পৰিচ্ছন্ন পৰিষ্কাৰ পৰিচ্ছন্ন পৰিৱেশত শ্ৰেণীকোঠা এটা যদি ছাত্ৰ ছাত্ৰীৰে পৰিপূৰ্ণ হৈ থাকে তেতিয়াহ'লে প্ৰত্যেকটো শব্দই তেওঁলোকৰ মনত এক ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব। শিক্ষণ সঁজুলি ব্যৱহাৰ অতি প্ৰয়োজন সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকণ প্ৰক্ৰিয়াত। কিন্তু সেই শিক্ষণ সঁজুলিৰ ব্যৱহাৰ তেতিয়াহে হ'ব যেতিয়া ছাত্ৰ ছাত্ৰীসকল আগ্ৰহী হ'ব। তেওঁলোকৰ মনত আগ্ৰহৰ ভাৱ জন্মোৱাৰ দায়িত্বও কিন্তু আমাৰ শিক্ষকসকলৰ, যে আমি শ্ৰেণীকোঠালৈ এখন মানচিত্ৰ লৈ যাব পাৰোঁ যেতিয়া আমি আমাৰ ৰাজ্যখনৰ কথা ক'বলৈ যাওঁ। আমাৰ ৰাজ্যখনৰ বিভিন্ন নদ নদী মানচিত্ৰ দেখুৱাব পাৰোঁ, বিভিন্ন জিলাসমূহ দেখুৱাব পাৰোঁ। সেই সকলোবোৰ মানচিত্ৰৰ জৰিয়তে আমি কৰিব পাৰোঁ, দেখুৱাব পাৰোঁ। আমি যেতিয়া সমগ্ৰ পৃথিৱীখনৰ কথা ক'বলৈ যাওঁ তেতিয়া পৃথিৱীৰ আৰ্হি হিচাপে আমি এটা গোলক লৈ যাব পাৰোঁ। সেই গোলকটো যে পৃথিৱীখনৰ এটা আৰ্হি সেই কথাটো ছাত্ৰ ছাত্ৰীৰ মনত স্পষ্ট হয়। একেবাৰে কম বয়সৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে পৃথিৱীখন ঘূৰণীয়া সেই ধাৰণাটো এই গোলকটোৰ পৰাই প্ৰথমতে পাব। বিভিন্ন তালিকাৰ জৰিয়তে আমি বিভিন্ন কথা, বিভিন্ন পাঠৰ অন্তৰ্ভুক্ত কথা আমি ছাত্ৰ ছাত্ৰীসকলক জনাব পাৰোঁ আৰু সেই তালিকাবোৰ প্ৰস্তুত কৰাৰ দায়িত্বও আমি ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ। তেওঁলোকে অতি মনোযোগেৰে আৰু অতি আগ্ৰহেৰে সেই তালিকাসমূহ প্ৰস্তুত কৰিব বুলি আমি আশা কৰোঁ। আমি যেতিয়া শিকাৰুসকলক, অৰ্থাৎ যিসকলে সমাজ বিজ্ঞান শিকিবলৈ আহে, শিকাৰুসকলৰ পৰা কিছুমান পূৰ্ব অভিজ্ঞতা, পূৰ্ব ধাৰণাৰ সহায় লওঁ, তেতিয়া শ্ৰেণীকোঠাটো অধিক প্ৰাণৱন্ত হৈ পৰে। তাৰ লগতে আৰু কিছুমান কথা তেওঁলোকৰ কাৰণে প্ৰয়োজনীয়, যে কথা কোৱাৰ যিটো কৌশল, আমি নিজে জনা কথাখিনি প্ৰকাশ কৰিব নোৱাৰিলে একো লাভ নহয়। আমি নিজে জনা কথাখিনি প্ৰকাশ কৰাৰ মাধ্যম হিচাপে আমি কি কৰিব পাৰোঁ, মাজে মাজে কিছুমান বক্তৃতা মঞ্চৰ আয়োজন কৰিব পাৰোঁ। সেই বক্তৃতা মঞ্চৰ জৰিয়তে যদি আমি তেওঁলোকক মুক্তভাৱে যিকোনো বিষয়ৰ ওপৰত বক্তৃতা প্ৰদান কৰিবলৈ দিওঁ তেতিয়াহ'লে তেওঁলোকে মুক্ত মনেৰে বক্তৃতা প্ৰদান কৰিব আৰু তেওঁলোকে প্ৰদান কৰা বক্তৃতাই তেওঁলোকৰ মনৰ ভাৱ ব্যক্ত কৰাৰ লগতে অন্যান্য শিক্ষাৰ্থীসকলক, ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন কথা জনাত সহায় কৰিব। কেতিয়াবা শ্ৰেণীকোঠাত আমি কুইজ, অধিক জনপ্ৰিয় খেল বুলিয়ে কৈছোঁ বৰ্তমান যুগত, কুইজ তেওঁলোকক সুধিব পাৰোঁ, তেওঁলোকৰ জৰিয়তে কুইজ প্ৰতিযোগিতা এখন চলাব পাৰোঁ।
প্ৰতিযোগিতা এখন আয়োজন কৰিব পাৰোঁ আৰু সেই কুইজৰ জৰিয়তে তেওঁলোকে বহু কথা আয়ত্ত কৰিব পাৰিব বুলি আমি ভাবোঁ ঠিক সেইদৰে সমাজ বিজ্ঞানৰ শ্ৰেণী কোঠাত উচ্চ শ্ৰেণীৰ যদি এটা পাঠ ভাৰতীয় গণতন্ত্ৰ হয় আমি তেতিয়াহ'লে সেই গণতন্ত্ৰত বাক স্বাধীনতা সম্পৰ্কে তেওঁলোকৰনো কি ধাৰণা সেই কথা আমি তেওঁলোকৰ মনৰ পৰা জানিব পাৰোঁ ভাৰতবৰ্ষত গণতন্ত্ৰ সফল হৈছে বা বিফল হৈছে সেই ধৰণৰ এটা বিষয় দি তেওঁলোকৰ মাজত তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত কৰিব পাৰোঁ সেইবিলাকে আচলতে সমাজ বিজ্ঞান বিষয়টো অধিক মনোগ্ৰাহী কৰি তুলিব আৰু অধিক মনোগ্ৰাহী হ'লেই সেই বিষয়টোৱে কি কৰিব তেওঁলোকক আকৰ্ষণ কৰিব সমাজত ভাল ধৰণে জীৱন নিয়াবলৈ হ'লে সচেতন হৈ থাকিবলৈ হ'লে সমাজ বিজ্ঞান বিষয়ৰ জ্ঞান অতি জৰুৰী একো একোটা বিষয় সহজবোধ্য কৰি তোলাৰ ক্ষেত্ৰত শিক্ষকসকলৰ যি ভূমিকা সেই ভূমিকা আমি সদায় এই ধৰণে পালন কৰিব লাগিব যে আমি যিকোনো বিষয়ত আমাৰ ধাৰণা প্ৰথমতে স্পষ্ট হ'ব লাগিব আমি নিৰপেক্ষ হ'ব লাগিব ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত তাৰ লগতে আমি গভীৰ অধ্যয়ন পুষ্ট হ'ব লাগিব বিভিন্ন প্ৰসংগ পুথিৰ কথা আমি তেতিয়াহে ক'ব পাৰিম যেতিয়া আমি নিজে সেই প্ৰসংগ পুথিসমূহৰ কথা জানো পঢ়োঁ প্ৰসংগ পুথি বিভিন্ন বিষয়ৰ লগত বিভিন্ন প্ৰসংগৰ কিতাপ পঢ়িলে ছাত্ৰ ছাত্ৰীসকলৰ মনৰ দিগন্ত বহল হ'ব চিন্তা উদ্বেগকাৰী বিভিন্ন বিষয় তেওঁলোকৰ মনলৈ আহিব সেই সকলোবোৰৰ কাৰণেই শ্ৰেণীকোঠাত সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকন প্ৰণালী ফলপ্ৰসূ কৰি তোলাটো অতি জৰুৰী ফলপ্ৰসূ কৰি তোলাৰ কাৰণে আমি কিছুমান ক্ষেত্ৰত আমি এতিয়া বিজ্ঞান আৰু প্ৰযুক্তিৰ বিভিন্ন আহিলাৰ সহায় ল'ব পাৰোঁ সেই আহিলাসমূহৰ জৰিয়তে পৃথিৱীখনত ঘটি থকা নতুন নতুন কথা কিছুমান আমি তেওঁলোকক জনাই থাকিব পাৰোঁ আৰু সেই নতুন ঘটনা বা কথাই তেওঁলোকক হয়তো বিশেষভাৱে জ্ঞান লাভ কৰাত সহায় কৰিব শেষত আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ লগতে সমাজ বিজ্ঞান বিষয়ৰ শিক্ষণ শিকন কৌশলসমূহ অধিক ফলপ্ৰসূ কৰি তোলাৰ বাবে আপোনালোকক আহ্বান জনাইছোঁ আমি সকলোৱে যত্নপৰ হ'ব লাগিব যে সমাজ বিজ্ঞান বিষয়ৰ এটা শ্ৰেণী প্ৰাণৱন্ত কৰি তুলিব লাগিব অকল আমি শিক্ষকসকলে আৰু তাৰ কাৰণে সমাজ বিজ্ঞান বিষয়ৰ বিভিন্ন শিক্ষণ শিকন কৌশলসমূহ শ্ৰেণীকোঠাত প্ৰয়োগ কৰিব লাগিব আৰু সেই শিক্ষণ শিকন কৌশলসমূহ প্ৰয়োগৰ জৰিয়তে বিষয়টো মনোগ্ৰাহী কৰি তুলিব লাগিব আৰু লগতে আকৰ্ষণীয় কৰি তুলিব লাগিব ধন্যবাদ